সিনেমা জগতৰ বহুতো নতুন খবৰ ফটে আপোনালোকলৈ লৈ আহিছো এই প্ৰতিবেদন। স্বাগতম দ্য ক্ৰছ কাৰেণ্টলৈ। মোৰ ঘোঁৰাৰ দূৰন্ত গতি দ্য হৰ্চ ফ্ৰম হেভেন। অস্কাৰৰ বাবে মনোনীত হোৱা মহৰ্ষি তুহিন কাশ্যপৰ অসমীয়া চুটি ছবি মোৰ ঘোঁৰাৰ দূৰন্ত গতি প্ৰদৰ্শিত হবলৈ গৈ আছে আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত। মোৰ ঘোঁৰাৰ দূৰন্ত গতিৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰথম প্ৰদৰ্শনী হবলৈ গৈ আছে ৰাছিয়াৰ মস্কোত অনুষ্ঠিত হবলগীয়া জি ভি আই কে ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত। চুটি ছবিখনত অভিনয়ত আছে অতুল পাচনি। মেড ইন নলবাৰী, শীঘ্ৰেই ছবিগৃহলৈ আহি আছে মেড ইন নলবাৰী। তনুজ নাথৰ চিনেমা মেড ইন নলবাৰীত অভিনয়ত আছে অৰুণ নাথ, বিভূতিভূষণ হাজৰিকা, জিন্তু কুমাৰ কাশ্যপ, স্বাগতি ভঁৰালী, নৰ্মদা দাস, ডলি কলিতা, বৰষা কলিতা, জয়শ্ৰী শইকীয়া, অক্সিত গোস্বামী, বেদন্ত বেজবৰুৱা, চিৰঞ্জীৱ বৎসিয়া ইত্যাদি। 2 ডিচেম্বৰত অসমৰ ছবিগৃহত মুক্তি লাভ কৰিব মেড ইন নলবাৰী। অৱতাৰ দ্য ৱে অফ ৱাটাৰ, চলিত বৰ্ষৰ 16 ডিচেম্বৰত ছবিগৃহলৈ আহিব জেমছ কেমেৰনৰ বহু প্ৰত্যাশিত চিনেমা অৱতাৰ দ্য ৱে অফ ৱাটাৰ। 25 কোটিৰ বাজেটেৰে নিৰ্মাণ হৈছে অৱতাৰ দ্য ৱে অফ ৱাটাৰ। 4 দিন পূৰ্বে দৰ্শকৰ মাজলৈ আহিল অৱতাৰ দ্য ৱে অফ ৱাটাৰ ট্ৰেইলাৰ। কান্তাৰা, 16 কোটিৰ বাজেটত নিৰ্মিত ঋষভ শেট্টী পৰিচালিত কান্তাৰা এতিয়ালৈ বক্স অফিচৰ আয় 341 কোটি। গুৰুত্বপূৰ্ণ বিষয় যে ঋষভ শেট্টীয়ে পোনপ্ৰথমে কান্তাৰাত শিৱাৰ চৰিত্ৰত অভিনয়ৰ বাবে কৈছিল প্ৰয়াত অভিনেতা পুনীত ৰাজকুমাৰক। ঋষভ শেট্টীয়ে জনোৱা অনুসৰি ব্যস্ততাৰ বাবে কান্তাৰাত অভিনয়ৰ অফাৰ ল'ব পৰা নাছিল পুনীত ৰাজকুমাৰে। ঋষভ শেট্টীৰ শেহতীয়া এক ভাষ্য অনুসৰি বলিউডৰ আন কোনো অভিনেতাই উপযুক্ত নহয় কান্তাৰাত শিৱাৰ চৰিত্ৰত অভিনয়ৰ বাবে। অৱশ্যে আপুনি যদি উপভোগ কৰিলে ঋষভ শেট্টীৰ ব্লক বাষ্টাৰ চিনেমা কান্তাৰা, তেন্তে আপোনাৰো একেই অনুভৱ হ'ব। পাঠান, প্ৰায় 4টা বছৰৰ অন্তত ডাঙৰ পৰ্দাত দেখা যাব বলিউডৰ কিং খান শ্বাহৰুখ খানৰ বহু প্ৰত্যাশিত চিনেমা পাঠান। পাঠানত শ্বাহৰুখ খানৰ উপৰিও অভিনয়ত আছে বলিউডৰ জনপ্ৰিয় অভিনেতা জন এব্ৰাহাম, দীপিকা পাডুকন। কিং খানৰ চিনেমাখনক লৈ অৱশ্যে শেহতীয়াকৈ আৰম্ভ হৈছে ইটো সিটো বিতৰ্ক। কোনো কোনোৱে কৈছে পাঠানক নকল কৰা হৈছে বলিউড, হলিউড, টলিউডৰ কোনো কোনো চিনেমাৰ পৰা। উদাহৰণস্বৰূপে দক্ষিণাট্যৰ জনপ্ৰিয় অভিনেতা প্ৰভাস অভিনীত শ্বাহু, ঋতিক ৰোশন, টাইগাৰ শ্ৰফ অভিনীত ৱাৰ, হলিউডৰ কেপ্টেইন আমেৰিকা, দ্য উইণ্টাৰ ছলজাৰৰ নাম ল'ব পাৰি। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।